সকলো লৈকে নমস্কার জনাই আৰম্ভ কৰিবলৈ ছোৱাইনা এটা ভিডিও আশা কৰিছো আপোনালোক সকলো ভালে আছে বন্ধুসকল আজিৰ ভিডিওটো বনাৰ মূল উদ্দেশ্য হ'ল কৰ্মসংস্থাপনৰ পথ হ'ব পাৰে মীন পালন হয় বৰ্তমান সময়ত কৰ্ম বা চাকৰি অভাৱত শিক্ষিত যুৱকসকল হতাশ হৈ পৰা দেখিবলৈ পোৱা যায় আমি চৰকাৰী চাকৰিৰ বাবে হাবাথুৰি খাই ঘূৰি ফুৰাতকৈ জীৱন সংস্থাপনৰ পথ হিচাপে মীন পালন কৰিবলৈ চেষ্টা কৰাটো নিশ্চয় সমাধানৰ পথ বিচাৰি পাম বৰ্তমান সময়ত হাজাৰ হাজাৰ শিক্ষিত যুৱকে মীন পালন কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে গতিকে হতাশ হৈ বহি থকাতকৈ সৰুকৈ হ'লেও এটা মৎস্য উৎপাদনৰ বাবে ফিচাৰী বনাই লোৱাটো অতি প্ৰয়োজনীয় সেয়েহে আমাৰো এটা ফিচাৰী নিৰ্মাণৰ কাম আৰম্ভ কৰি দিছোঁ মাছৰ লগতে হাঁহ কুকুৰাও পালন কৰি যথেষ্ট স্বাৱলম্বী হ'ব পৰা যায় গতিকে সকলোৱে মীন পালনৰ কাম আৰম্ভ কৰক আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট সকলোখিনি কৰি দিব লগতে আপোনালোকক পৰিৱেশ এটা দেখাব বিচাৰিছোঁ আপোনালোকে ভালকৈ এবাৰ লক্ষ্য কৰক চাৰিওফালে পৰিৱেশটো কিমান এটা সুন্দৰ পৰিৱেশ আৰু যেনিয়ে চাই তেনিয়ে দেখিব বহুতো ফিচাৰী ডাঙৰ সৰু বৰ সকলো ধৰণৰ ফিচাৰী দেখিবলৈ পোৱা যাব আৰু ফিচাৰীৰ জৰিয়তে মানুহে বৰ্তমান যথেষ্টখিনি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে আৰু এয়াই নহয় বৰ্তমান আমাৰ এই অঞ্চলটোত বহু সংখ্যক মানুহে মীন পালনৰ কাম আৰম্ভ কৰি দিছে আৰু সেই দেখিবলৈ পাইছে বহু দূৰ দূৰণিলৈকে যেনিয়ে চাই তেনিয়ে দেখিবলৈ পাব কেৱল ফিচাৰী আৰু ফিচাৰী সেই অলপ দূৰলৈকে মই জুম কৰি আপোনালোকক দেখাই আছোঁ চাই লওক ভালকৈ সেই দূৰত সেইটো এটা ডাঙৰ ফিচাৰী ঠিক তেনেধৰণে আগলৈ আছে বহুতো চাৰি পাঁচটামান ফিচাৰী আছে কাৰণ কেৱল ফিচাৰীয়ে ফিচাৰী কাৰণ ইয়াত এটা সুন্দৰ পৰিৱেশ হৈছে আৰু লগতে যিহেতু ধান খেতি ইমান ভাল নহয় সেইবাবে বৰ্তমান সকলোৱে মীন পালনৰ কামটো বা ফিচাৰীখনৰ কামটো আৰম্ভ কৰিছে সেয়েহে বৰ্তমান আমিও কামটো শেহতীয়াকৈ হ'লেও আৰম্ভ কৰিছোঁ গতিকে যি নহওক সময়ত দেখা যাব গতিকে কামটো বৰ্তমান কৰিবলৈ আৰম্ভ কৰিছোঁ যেতিয়া কৰিবই লাগিব
Reading mana nih? Reading apa dulu di sana? Kita mau jalan ke tempat mana sih? Nanti ini kui lahirnya kamtu olop-olop kayak agbar higoya sih. আশা কৰিছো সোনকালে শেষ হ'ব বুলি বতৰো মাজে সময়ে বৰষুণ দি আছে গতিকে বৰষুণৰ কাৰণে অকমান অসুবিধা হৈছে বাৰু যিয়ে নহওক কামটো সোনকালে হওক বুলি ভাবিছোঁ লগাই আছোঁ দিন ৰাত এনেকৈ কৰিয়ে বাৰু কি হয় বতৰৰ প্ৰতিও লক্ষ্য ৰাখি কাম কৰিবলগীয়া হৈছে সেয়ে অলপ দেৰি হৈছে আৰু প্ৰথমে পাৰকেটা উঠাই লৈছো তাৰ পিছত মাজৰ মাটিখিনি লাহেলে পাছ কৰি গৈ আছো আৰু এনেকেই কৰিব লাগিব নহলে তো নোৱাৰি নহয় জানো সেইভাবে হলেও বিশ্বৰ ধনে কামটো কৰিব পৰা নাই সেই হিচাপে আমাৰ বাজেটটো অলপ কম গতিকে যিমানখিনি পাৰিছো অলপ অলপ আমাৰ মাটিকালিটো হ'ল 4 বিঘা আৰু পানীকালি প্ৰায় 2 বিঘামান ৰাখিব দেৰ দুই বিঘা হ'বগৈ গতিকে জুখি চাব লাগিব চোৱা হোৱা নাই অলৰেডি 70% কাম শেষ হৈছেগৈ আৰু আৰু বাকী 30% আছে যেনেকৈ নহওক ৰাতি কৰি হ'লেও শেষ কৰিব লাগিব সেইকাৰণে জোৰদাৰ লাগি আছোঁ ৰাতিও কৰিব লাগিব অলপ তাৰ কাৰণে আহিছোঁ সৰ্বমুঠ 5 দিন কাম চলি আছে কিন্তু সকলোখিনিতো ভিডিঅ' দেখাব নোৱাৰি সেয়েহে অলপ অলপ কৰি ভিডিঅ'টো দিবলৈ চেষ্টা কৰিলোঁ আৰু এইটো কেৱল মোৰ এটা ভিডিঅ' বুলিয়ে নহয় মই ইয়াৰ মাধ্যমেৰে দি যিসকল শিক্ষিত নোহোৱা তেখেতলোকৰ এটা কৰ্মসংস্থাপনৰ পথ কৰিব পাৰি তাৰে এটা মেছেজ দিছোঁ नहीं कहीं पे गया है कहीं का बोल रहा है कितना बजे 1 घंटे के बाद रात में चला गया ना